যিটো উদযাপন কমিটি আছে এই কমিটিয়ে 74 টন বিহু উদযাপন কৰিবলৈ ওলাইছে আৰু এবছৰৰ পিছত আমাৰ 75 ইয়াৰ্ছ হৈ যাব। তো এই যি বিহু কাৰ্যসূচী তাতে সভাপতিত্ব কৰিব পাই মই নিজকে বহুত গৌৰৱ অনুভৱ কৰিছোঁ আৰু যি এই 4 দিনীয়া কাৰ্যসূচী লৈ কেন্দ্ৰীয় কমিটিয়ে বিহু উদযাপন কৰিব গৈ আছে বহুত ধুনীয়াকৈ তেওঁলোকে এটা প্লান কৰি উলিয়াইছে আৰু মই ভাবিম তেওঁলোকে ইয়াক সফলভাৱে ৰূপায়ণ কৰিব আৰু ইনফেক্ট যোৱাকালি আমাৰ গোটেই অসমৰ কাৰণে এটা গৌৰৱৰ বিষয় আৰু আমাৰ ধুবুৰীৰ কাৰণেও এটা গৌৰৱৰ বিষয় যে আমাৰ যি গিনিজ ৰেকৰ্ড বিহুক লৈ এটা গিনিজ ৰেকৰ্ড আমি কৰিবলৈ সফল হৈছোঁ যোৱাকালি তাতে আমাৰ ধুবুৰী জিলাৰো 50 গৰাকী নাচনী আৰু বিহুৱাই পাৰ্টিচিপেট কৰি আমাৰ জিলাখনৰ কাৰণেও এটা গৌৰৱ কঢ়িয়াই আনিছে। তো আজি এই মঞ্চৰ পৰা মই তেওঁলোক সকলোকে মোৰ উদাৰভাৱ জনাইছোঁ আৰু আশা কৰিছোঁ যে এই 4টা দিন এই কাৰ্যসূচীৰ খুব মাজেদি আৰু আগুৱাই লৈ যাব পাৰিম আৰু আমাৰ যি উঠি অহা যুৱক যুৱতী আছে তেওঁলোকেও যাতে বিহুৰ মাজেদি আমাৰ যি সংস্কৃতি কলা সংস্কৃতি আছে তাক ধৰি ৰাখিব